মামাৰ স্কুটিৰ প্ৰমোচন মামাৰ স্কুটিৰ প্ৰমোচন আমি ক'ত যাই আছোঁ নাজানো আমি ক'ত যাই আছোঁ গতিকে আপোনালোকে পিছত গম পাব আমি ক'ত যাইছোঁ ক'ত যাইছোঁ আমি আৰু এই যে আমি ওলাই আহিছোঁ এই প্লেনিংটো আমাৰ কিমান দিন আগৰ হয়তো আপোনালোকে বিশ্বাসেই নকৰিব বহুত দিন আগৰ কমেও ডেৰ দুই বছৰ আগতে আমি এনেদৰে প্লেনিং কৰিছিলোঁ যে আমি ক'ৰবাত ওলাই যাম কিন্তু কোনো দিন নহয় জানেনে সময়তকৈ সকলোৰে কিবা নহয় কিবা এটা অসুবিধা হৈ গ'ল যাৰ ফলত আমাৰ মানে যোৱা প্লেনিংটো কেঞ্চেল হয় আৰু আজি ফাইনেলি আমি আহিম বুলি ওলালোঁ যদিও আহিব লওঁতে হঠাতে এগৰাকীৰ অসুবিধা এটা হ'ল যাৰ ফলত তাই আহিব নোৱাৰিলে কিন্তু উপায় নাই আজি তাইক এৰি হ'লেও গুচি আহিলোঁ আৰু বেয়া লাগিছে তথাপিও যিহেতু আমি ধুনীয়াকৈ ওলাই মেলি লৈছিলোঁৱেই আৰু তাৰপিছত আমি গুচি আহিলোঁ আৰু বিশেষ তেনেকুৱা একো ঠাই নহয় এনেই অকণমান ভাল লাগিবৰ কাৰণে ওলাই আহিছোঁ কেতিয়াবা বিশেষ কোনো ঠাইত নগ'লেও এনেকৈ কেতিয়াবা ওলাই আহি ভাল লাগে বিশেষকৈ নিজৰ বান্ধৱী কেইগৰাকীৰ লগত একদমে নৰখিলো এনেদৰে দিব্যাশ্ৰী তেল শেষ হৈ গল তেল ভৰাই ললো আৰু আমাৰ কি আছিলে চাই হাঁহি আছে নহওক আমি আহি পালোঁ বৰ্তমান চুকলাই আৰু বৰ্তমান এই সোমাইছোহে আৰু টিকেট কাউণ্টাৰত টিকেট ল'ম টিকেট লৈ মেলি তাৰপিছত আমি সোমাম ভিতৰত আৰু এইফালে আমাৰ আহিয়ে একদম ফটো উঠাত বিজি মৌচুমী তাৰপিছত খুব ধুনীয়া ঠাইডোখৰ আপোনালোকক আগলৈ দেখুৱাই থাকিম চাই থাকিব আগলৈ ভিডিঅ'টো আমি অহা ঠাইডোখৰ বৰ বিশেষ একো নহয় এখন পাৰ্ক হয় যিখনৰ নাম হৈছে চুকলাই পাৰ্ক

কিমান কি হব ৰ কৰিব পৰা ছোৱালী হলে এনেকে মানুহে ফটো উঠিব পাৰে ভিডিঅ' আৰু একেবাৰে চিৰিয়াছলি কৈছো জানেনে সিদিনা আমি অকণমান সময়ৰ কাৰণে হলেও শৈশৱলৈ উভতি গৈছিলো আৰু এনেদৰে অকণমান সময় তাত আমি থাকি আৰু আহিবই ললো তাৰপিছত এয়া দেখিছে যে নদীটো এয়া একেবাৰে ওচৰতে আছিলে সেই নদীটোত অকণমান সময় থাকিলো তাৰপিছত ঘৰলৈ উভতিলোঁ আৰু আজিলৈ ব্লগটো ইয়াতে সামৰিছোঁ দেই আকৌ এটা ব্লগ লৈ আহিম আজিলৈ বাই বাই